যিটো আমাৰ আগন্তুক বিধানসভা নিৰ্বাচনৰ কাৰণে যিটো গুৱাহাটীৰ আমাৰ যিখিনি মনোনয়ন পত্ৰ দাখিলৰ লাষ্ট ডেট 19th, তো তাৰ আগতে আপোনাৰ 18 আৰু 19 তাৰিখে মেক্সিমাম কেণ্ডিডেটছে মানে মনোনয়ন পত্ৰ দাখিল কৰিব, যাৰ কাৰণে আমাৰ যিটো ডেপুটি কমিশনাৰ অফিচৰ সন্মুখৰ যিটো ৰাস্তা আমাৰ মহাত্মা গান্ধী ৰোড, MG ৰোড, তাত এটা যান জঁটৰ সৃষ্টি হোৱাৰ সম্ভাৱনা দেখা গৈছে। প্ৰায়কেইজন কেণ্ডিডেটে নিজৰ সমৰ্থক, ভালে সংখ্যক সমৰ্থক লৈ অহা আমি খবৰ পাইছোঁ, যাৰ কাৰণে মানে বাকী ৰাইজৰ সুবিধাৰ কাৰণে আমি অলপ এটা এডভাইজৰি এটা ইছ্যু কৰিব বিচাৰিছোঁ, ট্ৰেফিক এডভাইজৰি। যিকেইজন যিসকল ব্যক্তি আমাৰ মালিগাঁও ফালৰ পৰা গুৱাহাটীৰ বাকী অঞ্চললৈ যেনেকৈ উলুবাৰী হওক বা পল্টন বজাৰ হওক সেইফালে আহে, তেওঁলোকে আমাৰ ভৰলমুখৰ তাৰ পৰা ইউ টাৰ্ণ কৰি আইডাৰ আমাৰ যিটো হেমবৰুৱা ৰোড বা 80 ৰোড, 80 ৰোডেদি ডাইভাৰ্চন কৰি গ'লে মানে যিটো ইয়াত MG ৰোডৰ যানজঁট তাৰ পৰা ৰক্ষা পাব, বাচিব। ঠিক তেনেকৈ আমাৰ পল্টন বজাৰ ছাইডৰ পৰা অহা যিসকল আছে, ভঙাগড় হওক, গণেশগুৰি হওক, তেওঁলোকে ডাইৰেক্ট পল্টন বজাৰ ফ্লাইঅভাৰ, উলুবাৰী ফ্লাইঅভাৰ ওপৰেদি আহি কি তলেদি আহি আপোনাৰ 80 ৰোড লৈ মালিগাঁও অভিমুখে যাত্ৰা কৰিলে অলপ যানজঁটৰ সমস্যাৰ পৰা বাচিব। ঠিক তেনেকৈ যিসকল ব্যক্তি চানমাৰী দিশৰ পৰা আহিব মালিগাঁও বা সেইফালে যাবলৈ, ভৰলুফালে যাবলৈ, তেওঁলোকে আমাৰ যিটো ডিষ্ট্ৰিক্ট লাইব্ৰেৰী আছে সেইফালেদি চিধা আহি, ডিষ্ট্ৰিক্ট লাইব্ৰেৰী আগেৰি আহি ৰিজাৰ্ভ বেংক, তাৰপৰা যিটো পাণবজাৰ উৰণীয়া সেইটো আছে, সেইটো ছাইডেদি গৈ আমাৰ 80 ৰোড লৈ মালিগাঁও দিশে আগবাঢ়িব পাৰিব, ভৰলু বা মালিগাঁও দিশে আগবাঢ়িব পাৰিব। এইখিনি কৰা স্বত্বেও যিহেতু আমি শুনা পাইছোঁ যে ভালে সংখ্যক সমৰ্থক ইয়াত আহিব নিজৰ নিজৰ প্ৰাৰ্থীৰ লগত, চ' কিছু সংখ্যক ব্যক্তি যদি কোনোবা ধৰক আমাৰ শৰাইঘাট পিনৰ পৰা আহি আছে গুৱাহাটী ফালে যাব লাগে, যাব কাৰোবাৰ কাম আছে, তেওঁলোকে যিটো আমাৰ NH বাইপাছ আছে সেই বাইপাছটো লৈ যদি NH হাইৱে হৈ গুচি যায় তেতিয়া এই যানজঁটৰ সমস্যাৰ পৰা বাচি যাব। চ' এই এনেকুৱা কিছুমান এডভাইজৰি কৰিছে। আমি লগতে যিটো হেমবৰুৱা ৰোড আৰু 80 ৰোড, এই দুটা ৰাস্তা আমি পাৰ্কিং ফ্ৰী ৰাখিবলৈ চেষ্টা কৰিম। অলৰেডি আমাৰ এনাউন্সমেণ্ট চলি আছে, এনাউন্সমেণ্টখিনি চলি হেৰি কৰি আছোঁ যাতে তাত যান বাহন মানে ৰাখিবলৈ ৰাইজে বিৰত থাকে, আৰু যিখিনি অস্থায়ী যিখিনি বিজনেছ থাকে দোকান পোহৰ সেইখিনি আমি আঁতৰাবলৈ অলৰেডি আমি মিউনিচিপেল কৰ্পৰেশ্যনৰ লগতো আমি কথা পাতিছোঁ, তেওঁলোকে আমাক হেল্প কৰিছে। চ' আমি এই অস্থায়ী দোকান পোহৰবোৰ আঁতৰাই পেলাই ৰাস্তা দুয়োটা ফ্ৰী ৰাখিব চেষ্টা কৰিম যাতে বোথ হৈ আমাৰ গাড়ী চলিব পাৰে। যিসকল এই প্ৰচেছনবোৰৰ লগত যিবোৰ গাড়ী আহিব তেওঁলোকৰ গাড়ীখিনি পাৰ্কিঙৰ কাৰণেও আমি কিছুমান জেগা ঠিক কৰিছোঁ। মালিগাঁও ফালৰ পৰা অহা যিখিনি প্ৰচেছনৰ লগত অহা গাড়ী হ'ব তেওঁলোক আমাৰ ভূতনাথৰ ওচৰত ৰাস্তাটো বহল, তাৰ দুই ছাইডে আমি এক লাইনকৈ গাড়ী ৰাখিবৰ ব্যৱস্থা কৰিছোঁ। তাৰপিছত আমাৰ যিটো লাচিত বৰফুকনৰ যিটো আমাৰ ষ্টেচু আছে, যিটো আমাৰ লাচিত ঘাট বুলি কওঁ, তাত এতিয়া নতুনকৈ এখন পকা কৰি জেগা ওলোৱা হৈছে, যিটো আমাৰ ভাসানী হয় যিটো দুৰ্গা পূজাৰ সময়ত, তাত আমি গাড়ী ৰখিবলৈ ব্যৱস্থা কৰিছোঁ। ঠিক তেনেকৈ আমাৰ যিটো TC পইণ্টৰ ৰটৰী আছে, সেই ৰটৰী যিটো লুপ, তাৰ দুই ছাইডে আমি ওৱান ছাইড গাড়ী পাৰ্কিঙৰ চেষ্টা মানে ব্যৱস্থা কৰিছোঁ। মেঘদূত ভৱনৰ সন্মুখৰ যিটো ৰাস্তা আমাৰ ARB ৰোড, সেইটো আমি সম্পূৰ্ণৰূপে খালী ৰাখিম যাতে ইমাৰ্জেঞ্চি ভেহিকলছ বা আমাৰ যিকেইটা এইফালে কোৰ্ট আছে বা DC অফিচ আছে বা কমিশ্যনাৰ অফিচ আছে, তেওঁলোকৰ পৰা যদি ইমাৰ্জেঞ্চি কোনোবা কিবা ওলাবলগীয়া হয় সেইটো ৰাস্তা ব্যৱহাৰ কৰি ওলাব পাৰিব। MG ৰোডটো পৰাপক্ষত এভইড কৰাই ভাল, MG ৰোডত ভালেমান মানে যানজঁটৰ সৃষ্টি, মানে মানুহ সমাগম হ'ব, যাৰ কাৰণে যানজঁট চলাচল কৰিবলৈ অলপ অসুবিধা হ'ব যান বাহনৰ। ইয়াৰ উপৰি যিবোৰ ইমাৰ্জেঞ্চি ভেহিকলছ থাকিব, এম্বুলেঞ্চ হওক, ফায়াৰ টেণ্ডাৰ হওক, তেওঁলোকক আমি যিমান পাৰোঁ শ্বৰ্টেষ্ট পচিবল যিটো ৰাস্তা সেইফালেদি আমি উলিয়াই নি আমাৰ ফালৰ পৰা আমি চেষ্টা কৰিম। আমাৰ লাগিলে আমি আমাৰ ৰাইডাৰ পাৰ্টি দি পেলাই আমি এইখিনি চেষ্টা কৰিম। এইখিনি কথা আছে। নিষেধাজ্ঞা বুলি নহয়, আমি এডভাইজৰী বুলি কৈছোঁ। চানমাৰীৰ ফালৰ পৰা অহা লোকসকলে আমাৰ ডিষ্ট্ৰিক্ট লাইব্ৰেৰী পইণ্টৰ পৰা চিধা আহি পেলাই নি আমাৰ যিটো
কালী মন্দির এটা আছে, তার যেটো ষ্টেচনৰ পৰা ওলাই অহা যিটো ৰাস্তা, ষ্টেচনৰ যিটো ৰেলৱে ষ্টেচনৰ এক্সিট, তাৰ সন্মুখৰ পৰা যিটো সোমাই আহে আমাৰ যিটো সেইটো ৰাস্তা হ'ব আনন্দৰাম বৰুৱা পথ। তাৰপৰা আহি কমিশ্যনাৰ পইণ্টত যিটো লৱাৰ আসাম কমিশ্যনাৰ অফিচ আছে তাত লেফ্ট টাৰ্ণ কৰি এইচ বি ৰোডটো লৈ আমাৰ এই থানাৰ আগৰ ৰাস্তাটো দি ওলাই ইফালে ওলাই যাব পাৰিব। ছ' এইখিনিয়ে বেচিকেলি আমাৰ এডভাইজাৰী। আৰু 18 আৰু 19 তাৰিখ এই দুদিনেই মানে এইটো চলি থাকিব। ছ' এই দুদিন মানে ৰাইজলৈ অনুৰোধ যে যিমান পাৰে আমাৰ এম জি ৰোডটো এভইড কৰে আৰু পাৰিলে হাইৱে দি চলাচল কৰিবলৈ চেষ্টা কৰে। হয়, আমি সেইটো কৰিছোঁ। আমাৰ ইয়াত যিখিনি য'ত য'ত আমি ধৰক ৰেগুলেশ্যনৰ কাৰণে ধৰক ন' পাৰ্কিং যিখিনি জেগা হেৰি কৰিম, যিখিনি জেগাত আমি ডাইভাৰ্চন দিম, সেইখিনি জেগাত আমি আমাৰ ট্ৰেফিক মেন পাৱাৰ আমি ডিপ্লয় কৰিম। তাৰ কাৰণে আমি এডিশ্যনেল মেন পাৱাৰ অলপ পাণবজাৰ, লতাশিল আৰু ভৰলুমুখ যিটো ট্ৰেফিক ব্ৰাঞ্চ আছে তেওঁলোকক এডিশ্যনেল মেন পাৱাৰ দিয়া হৈছে। আমাৰ ফালৰ পৰা আমি সম্পূৰ্ণৰূপে চেষ্টা কৰিম যাতে ৰাইজৰ কমচে কম অসুবিধা হয়, সেইখিনি আৰু ৰাইজে আমাক যাতে কোঅপাৰেট কৰে, সেইটোৱে মানে আপোনালোকৰ থ্ৰুৱেদি এটা অনুৰোধ থাকিল। চাওক, ডি চি অফিচত নমিনেশ্যন দিবলৈ যাওঁতেতো এটা এটা নিয়ম বান্ধি থোৱা আছে যে কেণ্ডিডেটৰ লগত দুজন মানুহে যাব পাৰিব। তাৰোপৰি এইটো এটা ডেম'ক্ৰেটিক প্ৰচেছ, ডেম'ক্ৰেটিক প্ৰচেছত যদি কোনোবাই স্বেচ্ছাই ওলাই আহে তাততো আমি নিষেধাজ্ঞা বা তেনেকুৱা কৰিবলৈ অলপ অসুবিধা হয়। ছ' আমি এপিল কৰিম যাতে যিখিনি আমি যিখিনি ব্যৱস্থা কৰিম ধৰক ৰাস্তাত, যে পাৰ্কিঙৰ ক্ষেত্ৰত হওক, যিসকল সমৰ্থক আহে তো আমাৰ নিৰ্দিষ্ট কৰা ঠাইসমূহত যাতে পাৰ্কিং কৰে, যিখিনি ৰাস্তা আমি খোলা মানে যান বাহনৰ কাৰণে খোলা ৰাখিছোঁ সেইখিনিত যাতে মানে অবষ্ট্ৰাকশ্যন নকৰি আমাৰ পাৰ্কিং নিৰ্দিষ্ট সেইখিনি জেগাখিনিত পাৰ্কিং কৰে, তেতিয়া মই ভাবোঁ যে প্ৰব্লেমটো অলপ কম হ'ব, একেবাৰে নাইকিয়া কৰিব অসুবিধা হ'ব। বাট আমি চেষ্টা কৰিম যে যিমান পাৰোঁ মানে ৰাইজৰ অসুবিধাটো আমি কম কৰিব চেষ্টা কৰিম। এইখিনি চলি আছে, এইটো আই এম চিয়'ৰ আমাৰ আৰক্ষী মানে কমিশনাৰ ছাৰে এইটো এটা বেলেগকৈ এটা হেৰি কৰিব যে ক'ত কেনেকৈ কি ছিকিউৰিটি বা আমাৰ ইলেকশ্যন ৰিলেটেড যিখিনি মেন পাৱাৰ ডিপ্লয়মেণ্ট হ'ব। ছ' সেইটো নিশ্চয় আপোনালোকে গম পাব, আপোনালোকক জনোৱা হ'ব, সেইটো সেইটো এটা বেলেগকৈ এটা কনফাৰেন্স কৰা হ'ব। টাইম ফ্ৰেম এনেকুৱা, আপোনাৰ 10টাৰ পৰা 3টালৈকে নমিনেশ্যনৰ হেৰি, তাৰ কিন্তু 3টা বজাৰ আগত যিসকল আহে আৰু যদি তাত মানুহ অলৰেডি বেলেগ কেণ্ডিডেট থাকে তো তেওঁলোকক টোকেন দিয়া হ'ব। ছ' তেনেকুৱা নহয় যে 3টাত বন্ধ হৈ যাব, 3টাৰ পিছতো হ'ব পাৰে যিখিনি টোকেন। ছ' আপুনি 10টাৰ পৰাতো আৰম্ভ হ'ব, 4টা 5টা তেনেকুৱা যেতিয়ালৈকে খালী নহয়। থেংক ইউ। আৰু ইফালে আমাৰ লতাশিল ফিল্ডৰ আমাৰ থানাৰ ছাইডটো আৰু যিমানখিনি পাৰোঁ লতাশিল ফিল্ডতো আমি অলপ গাড়ীৰ কাৰণে মানে ৰিকুৱেষ্ট এটা কৰিছোঁ কৰ্তৃপক্ষক, তো তাতো আমি কিছুমান সোমাব চেষ্টা কৰোঁ। লতাশিল ফিল্ড আৰু থানাৰ মাজত যিটো ৰাস্তাটো বহল ৰাস্তা আছে তাৰ হেৰি আছে, আৰু ফিল্ডতো অলপ আমি হেৰি কৰিম, পাৰ্কিং কৰিম, আৰু টি চি পইণ্টৰ ৰোটাৰীটোত আমি হেৰি কৰিম। আৰু আমাৰ যিটো লাচিত ঘাট আৰু এটা হেৰি আছে, আমাৰ যিটো এই ৰোপৱে টাৰ্মিনেলটো আছে, ৰোপৱে টাৰ্মিনেলটোতো কিছুমান যদি আমি মানুহ নধৰা হয় ৰাস্তাত তেতিয়া কিছুমান আমি ৰোপৱে টাৰ্মিনেলটো আমি কিছুমান মানুহ হেৰি কৰিব পাৰোঁ প্ৰয়োজন হ'ব। এটি ৰোড হওক বা আমাৰ হেম্বৰৰ ৰোড হওক, দুটা ৰাস্তা ইউজ কৰিব পাৰিব, বাট প্ৰেফাৰেবলি এটি ৰোড কৰা ভাল। ৰেলীটোৰ যিমান স্পীড হ'ব সেইটো স্পীডতে গাড়ী চলা হেৰি এটা হ'ব, তাত অভাৰটেক কৰি আহিবলৈতো বেলেগ ৰাস্তা হ'লে আমাৰ হাইৱে দি ডাইভাৰ্চন কৰিম আমি, তো যিখিনি ইমাৰ্জেঞ্চি ভেহিকেলছ থাকে আমি হাইৱে দি পাৰ কৰিব চেষ্টা কৰিম, হাইৱে বাইপাছ হৈ সেইকাৰণে।